মৰাণৰ দুই নং চৰাইহাবি গাঁৱত জুইত সম্পূৰ্ণৰূপে ভস্মীভূত হ'ল এটি বাসগৃহ। প্ৰায় 10 লাখাধিক মূল্যৰ সা সামগ্ৰী জুইত জাহ যোৱাত দিক বিদিক হেৰুৱাইছে এগৰাকী স্বামীহৰা মহিলাই। গাঁৱৰ পুৰুষ মহিলাই মিলি সাজি দিছে নতুন বাসগৃহ। মানৱতাৰ বাবে এটা দিন উচৰ্গা কৰিছে ডিব্ৰুগড়ৰ 2 নং চৰাইহাবি গাঁৱৰ ৰাইজে। যি সময়ত ব্যস্ত সমাজ ব্যৱস্থাত দুখৰ সময়তো এজনে আন এজনক এষাৰ মাত দিবলৈ সময়ত অভাৱ ঘটিছে, তেনে সময়ত ডিব্ৰুগড়ৰ 2 নং চৰাইহাবি গাঁৱত দেখা গ'ল ব্যতিক্ৰমী ৰূপত অঞ্চলটোৰ ৰাইজক। ঘটনা অনুসৰি এগৰাকী অকলশৰীয়া মহিলাই নিজৰ ঘৰখন জুইত জাহ যোৱাত পেক পকৰে দিক বিদিক হেৰুৱাই পেলাইছিল। ডিব্ৰুগড়ৰ মৰাণৰ 2 নং চৰাইহাবি গাঁৱৰ স্বৰ্গীয় মৃণাল সোণোৱালৰ পত্নী শেৱালী সোণোৱালে অকলশৰে জীৱন নিৰ্বাহ কৰি আহিছিল। শনিবাৰে সন্ধিয়া ঘৰত কোনো নথকা অৱস্থাত জুইৰ সূত্ৰপাত হৈ নিমিষতে ঘৰৰ সকলো আচবাব, গুৰুত্বপূৰ্ণ নথি পত্ৰ আদি ভস্মীভূত হয়। পিছত অগ্নিনিৰ্বাপক বাহিনী আৰু আৰক্ষী ঘটনাস্থলীত উপস্থিত হয়। অগ্নিকাণ্ডৰ ফলত প্ৰায় 10 লক্ষাধিক টকাৰ সা সামগ্ৰী অনিষ্ট হয় বুলি মহিলাগৰাকীয়ে জানিবলৈ দিয়ে। এইফালে 2 নং চৰাইহাবি গাঁৱৰ পুৰুষ মহিলাসকলে মিলি অসহায় মহিলাগৰাকীক থাকিবলৈ সুবিধা হোৱাকৈ এটি বাসগৃহ নিৰ্মাণ কৰি দিয়ে। দুই নং চৰাইহাবি গাঁৱৰ এনে মহানুভৱতাক এতিয়া সকলোৱে শলাগ লৈছে। তিনিটা 4:00 বজাত মানে মানুহগৰাকী নথকা অৱস্থাত জুই কোনফালৰ পৰা কেনেকৈ সংযোগ হ'ল ক'ব নোৱাৰোঁ। এতিয়া ৰাইজে যেতিয়া চিঞৰ বাখৰ কৰিলে সকলো ৰাইজ আহি গোট খালেহি, ইয়াতে গোট খাই মেলি এতিয়া মানে এনেকুৱা এটা অৱস্থা হ'ল মানে 20 মিনিটৰ গোটেই ঘৰটো ভস্মীভূত হৈছে। কোনোবা ফালৰ পৰা মানে জুই নুমাবৰ কাৰণে কোনো মানে ছিষ্টেমেই নাথাকিলে মানে, গতিকে তথাপিও ৰাইজে যি অৱশিষ্ট আছিলে সেইটো মতে আমি পুলিচৰ লগতো আমি যোগাযোগ কৰিলোঁ, প্ৰশাসনৰ লগত, তাৰপিছতে আমাৰ ফায়াৰ ব্ৰিগেডৰ লগতো মানে যোগাযোগ কৰিলোঁ। তেখেতসকলেও আহিলে, মুঠতে এইখিনি ৰাইজে এই মানুহগৰাকীক মানে তেওঁ স্বামীও ঢুকাইছেতো আগতে যোৱা বছৰ 1.5 বছৰমান হৈছে, গতিকে সেইখিনি ক্ষেত্ৰতো যথেষ্টখিনি মানে তাই যথেষ্টখিনি অসুবিধা ভোগ কৰি আছে। তাৰপিছতে এতিয়া মানে সেইটো মানে এনেকুৱা অৱস্থা হৈছে, পানীৰ হাঁহ নচৰা অৱস্থা হৈছে, গোটেই ৰাইজে মানে আহি এতিয়া আমাৰ এনেও মানে গাঁৱৰ 2 নং চৰাইহাবি গাঁৱৰ মানে সকলোৱে মিলা প্ৰীতিয়ে এইখিনি আমি কৰি দিওঁ, সহায় সহযোগ কৰে যিকোনো মানে দুখৰ কাৰণত। গতিকে সেই ঠিক তেনেধৰণে আজি ইয়াতে গোটেইখিনি লগ লাগি মেলি গোটেইসকলে আহি ইয়াতে আজি মানে এইখিনি আৰু বনোৱা মেলা কৰি থকা হৈছে, ৰাতিপুৱাৰ পৰা লাগি থকা হৈছে ইয়াতে। গতিকে এইখিনি আৰু আমি আমাৰ এইখিনি সহায় সহযোগ থাকে মানে, গতিকে এইখিনি আমাৰ চাবলৈ গ'লে আমি এনেকৈ ধৰণে আগৰ পৰা এনেকৈ সহায় সহযোগ আমাৰ থাকে। মোৰ নাম শেৱালী সোণোৱাল, মোৰ মানুহজনো নাই, মোৰ মানুহজনৰ নাম মৃণাল সোণোৱাল। তাৰপিছত মোৰ বাসগৃহটো জ্বলি যোৱাত মোৰ তাৰমানে বহুতখিনি কষ্ট পাইছোঁ। তাৰপিছতে কেনেকৈ কি হ'ল মই নিজে নাজানো। মই মানুহজনী কালি সন্ধিয়া সময়ত নাছিলোঁ, তাৰপিছতে সন্ধিয়া সময়ত যোৱাৰ পিছত কুটুহা পালোঁগৈ আৰু। কুটুহা পোৱাৰ পিছতে মই পোনেই সিহঁতৰ বাসগৃহত থিয় হ'লোঁ আৰু। হোৱাৰ পিছতে মই এনেকুৱা এটা ঘটনা শুনিলোঁ আৰু। শুনাৰ পিছত মই আচৰিত হৈ পেলাই তাৰপৰা একদম পূৰা ৰাওনা হ'লোঁ আৰু। ৰাওনা হৈ দেখিছোঁ একোৱে চিনচকৰ নাই, চয় কৰাত কি হ'ল মই নিজেও গম নাপালোঁ। কিন্তু জুই অৱশ্যে জ্বলোৱা নাই, কাৰেণ্ট নাছিলে, কাৰেণ্ট জ্বলোৱা নাই, চাকি টেকিও জ্বলোৱা নাই, একো জ্বলোৱা নাই, কাৰেণ্ট সংযোগ নাছিলে, চব মানে বন্ধ কৰি থোৱা আছিলে, জুই চব অফ কৰি থৈছিলোঁ। মই মানুহেই নাই, অকলশৰীয়া যে, তাৰ মই তেনেকৈ কৰি কিনে মই অসাৱধান হয়, কেতিয়াও ক'লৈকো নাযাওঁ মই। মোৰ ইয়াত মুঠতে আনুমানিক মই 10 লাখ মানেই ধৰিছোঁ আৰু, গোটেই সম্পত্তিটোৱে গ'লগৈ আৰু মোৰ, তেনেকুৱা কথাৰ ভিতৰত ঢেৰ বস্তু আছিলে। এতিয়া আমাৰ ককাহঁতে আছে ঘৰ, মোৰ আঁতৰত আছে ঘৰ, গোটেই ৰাইজে আছে, গোটেই সপৰিয়ালে আছে, মোৰ নিজৰ বাসগৃহৰ গোটেই সপৰিয়ালে আছে।